नमस्कार प्रिय बंधु बान्धवी सकल आपनालोक सकलोके स्वागतम जानाइछु आमार चैनल इगहिबाटলৈ। आज आमी जुवा देवबारे अर्थात 14 मार्च तारिखे एसिस्टेंट इंजिनियर पदर बारे इनलैंड वाटर ट्रांसपोर्ट डायरेक्टरेटर अंडरत जे परीक्षा अनुष्ठित होइसिल जेतु कंडक्ट करिसिल आसाम पब्लिक सर्विस कमिशने उक्त पेपरखनर उक्त एग्जामटर जीएस पेपरखन सल्व करबल आगबाइछु। यात आमी ए पार्ट 1 अफ जीएस पोर्शन किनि कवर करिम प्राय 80टा प्रश्न आरो बाकी रहिस 20टा जि प्रश्न जेखिनि मूलतः सीसेट रिलेटेड हेखिनि आमी आनाटा भिडियो हेखिनि सल्व करबले जत्न करिम। गटिके पलम नकरि मूल विषयबस्तुलै प्रवेश करबल। प्रथमतेই যদি पार्टिकुलर ए पेपरखनर इमेज क्वालिटीटुक লৈ যদি আপোনালোকৰ কিছু प्रब्लेम হয় তেতিয়া তাৰ কাৰণে ক্ষমা প্ৰাৰ্থী। এইখিনিতে আমি আমাৰ সেই সদাখৈ ভিউৱাৰ গৰাকীলৈ ধন্যবাদ জ্ঞাপন কৰিছো যি আমাক মেইল কৰিছিল কোৱেশ্চনখিনি আৰু আশা কৰো যদি আমাৰ কিবা ভুল আপোনালোকে দেখা পায় আমি সলভ কৰাত বা আমাৰ ডেসক্ৰিপচনত যদি কিবা আপোনালোকৰ প্ৰব্লেম থাকে তেতিয়া অনুগ্ৰহ কৰি আমাক কমেন্ট বক্সত জনাব, আমি প্ৰপাৰ কাৰেকচন কৰিবৰ বাবে সেইখিনি যত্ন কৰিম। তো প্ৰথমতে চাওঁ কোৱেশ্চন নম্বৰ 1, দ্য ফাৰ্স্ট নিউক্লিয়াৰ প্ল্যান্ট ইন ইন্ডিয়া ইজ লোকেটেড এট হুইচ প্লেস। ভাৰতবৰ্ষ और प्रथम न्यूक्लियर प्लांट तो कोर अवस्थित बा कोत स्थापन करा होइसिल आरो यार शुद्ध उत्तरটো হৈছে অপচন সি যেটো উল্লেখ আছে তাৰাপুৰ মহাৰাষ্ট্ৰ। এই তাৰাপুৰ মহাৰাষ্ট্ৰত প্ৰথমটো পাৱাৰ প্লান্ট যাক তাৰাপুৰ এটমিক পাৱাৰ প্লান্ট 1 অৰ্থাৎ টেপস 1 নাম দিয়া হৈছিল এটো প্ৰতিষ্ঠা কৰা হৈছিল। এটো মূলত মহাৰাষ্ট্ৰৰ তাৰাপুৰৰ এই বৈজাৰ নামৰ এৰিয়াটোত অৱস্থিত আৰু প্ৰায় 1969 চনৰ অক্টোবৰ মাহৰ পৰা ই কাৰ্যৰত হৈ আছে আৰু বৰ্তমান ভাৰতবৰ্ষত প্ৰায় 22টা অপাৰেটিং ৰিয়েক্টৰ 7টা নিউক্লিয়াৰ পাৱাৰ প্লান্টত অৱস্থিত আছে আৰু এই গুটেইখিনিৰ ওভাৰঅল ইনষ্টল কেপাসিটি হৈছে প্ৰায় 6780 MWE। গতিকে প্ৰথম প্ৰশ্নটো ইমানতে সামৰি দ্বিতীয়লৈ গৈছো। হোৱাট ইজ দ্য নেম অফ দ্য ফার্স্ট অটোমেটেড টেষ্টিং মেচিন procured by government of India for testing COVID-19 cases। এইখিনি আপোনালোকক জনাই থওঁ যে আমাৰ এই পেপাৰখন যিমান 80টা জিএস পোৰ্শন হৈছে তাৰ অলমোস্ট 50 to 60% তকৈ বেছি প্ৰশ্ন পোনপটীয়াভাৱে আমাৰ পূৰ্বৰ বিভিন্ন এমসিকিউ সিৰিজৰ পৰা আহিছে আৰু তাৰ এটা সুন্দৰ উদাহৰণ হৈছে কোৱেশ্চন নম্বৰ 2 টো। এটো আমি ৰিসেন্টলি সেক্ৰেটাৰিয়েট এক্সামৰ পূৰ্বে যিখন মডেল পেপাৰ আপোনালোকক সলভ কৰাৰ বাবে দিছিলো তাত এই প্ৰশ্নটো পোনপটীয়াভাৱে উল্লেখ কৰিছিল আৰু হেতু এই পৰীক্ষাটোত আহিছে। সো ইয়াত সুধিছে যে হোৱাট ইজ দ্য নেম অফ দ্য ফার্স্ট অটোমেটেড টেষ্টিং মেচিন প্রকিউর্ড বাই the government of India for testing COVID-19 cases। option D যেটো উল্লেখ আছে Cobas 6800। ভাৰতবৰ্ষৰ বৰ্তমান যি ইউনিয়ন হেলথ মিনিষ্টাৰ ডক্টৰ হৰ্ষবৰ্ধন তেওঁ ন্যাশনাল চেণ্টাৰ ফৰ ডিজিজ কন্ট্ৰোল দিল্লীত যেটো অৱস্থিত সেই NCDC ত এই পাৰ্টিকুলাৰ মেচিনটো ইনষ্টল কৰা হৈছিল যেটোৰ দেশবাসীৰ বাবে উৎসৰ্গা কৰিছিল আৰু এটো হৈছে শুদ্ধ উত্তৰ অপচন D। নেক্সট কোৱেশ্চন নম্বৰ 3 সুধিছে যে which one of the following vaccines is developed by Bharat Biotech against COVID-19। আৰু ভাৰত বায়োটেক খুব চৰ্চা আছে ভ্যাকসিন প্ৰডিউস কৰা এটা অৰ্গানাইজেশন হিচাপে এটা কোম্পানী হিচাপে আৰু তেওঁলোকে ভাৰতবৰ্ষৰ প্ৰথম ইন্ডিজিনিয়াস যেটো ভ্যাকসিন হেতু ডেভেলপ কৰি উলিয়াইছিল আৰু হেতুৰ নাম হৈছে অপচন সি যেটো আছে কোভাক্সিন। আৰু ভাৰত বায়োটেকে এটো ICMR অৰ্থাৎ ইন্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ আৰু ন্যাশনাল ইনস্টিটিউট অফ ভাইৰলজি NIV দুইটাৰ ডাইৰেক্ট কন্ট্ৰিবিউশনত বা কোলাবৰেচনত এটো ডেভেলপ কৰি উলিয়াইছে। নেক্সট আমি কোৱেশ্চন নম্বৰ 4 ইয়াত কৈছে যে পোখৰান 1 যেটো নিউক্লিয়াৰ টেষ্ট হৈছিল তাৰ কোড নেমটো কি। আৰু ভাৰতবৰ্ষৰ প্ৰথম নিউক্লিয়াৰ টেষ্টটো যেটো ৰাজস্থানৰ পোখৰান অঞ্চলত সংগঠিত কৰা হৈছিল হেতু কোড নেম দিয়া হৈছিল স্মাইলিং বুদ্ধ। সো অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ। এ 1974 চনত কন্ডাক্ট কৰা হৈছিল আৰু ইয়াৰ জৰিয়তে ভাৰতবৰ্ষই সমগ্ৰ বিশ্বৰ ভিতৰত ষষ্ঠখন দেশ হিচাপে 6th কান্ট্ৰি হিচাপে পৰিগণিত হৈছিল যি এটা নিউক্লিয়াৰ টেষ্ট কন্ডাক্ট কৰিছিল আৰু এটো বিশেষভাৱে কোড নেম ইয়াক দিয়া হৈছিল স্মাইলিং বুদ্ধ বুলি কিয়নো এটো যিদিনা কন্ডাক্ট কৰা হৈছিল বছৰটোৰ সেইদিনা আছিল এটা বুদ্ধ পূৰ্ণিমা। नेक्स्ट भारतवर्षत क्वेश्चन 5 ত সুধিছে ভাৰতবৰ্ষত ইন্টাৰনেট VSNL এটো কেতিয়া আৰম্ভ কৰিছিল। এতিয়া ভাৰতবৰ্ষত ইন্টাৰনেটৰ ইন্ট্ৰোডিউস 1986 তে হৈছিল যদিও পাব্লিকৰ বাবে এটো এভেইলেবল ঠিক এটা দশকৰ পিছত কৰা হৈছিল। VSNL এটো পাব্লিকৰ বাবে প্ৰথম লঞ্চ কৰিছিল আগষ্ট 15 1995 ত। সো অপচন বি ইজ দা কাৰেক্ট আনসাৰ। নেক্সট কোৱেশ্চন 6 ত সুধিছে যে স্বাস্থ্য বায়ু এ নন ইনভেসিভ ভেন্টিলেটৰ হুইচ ওয়াজ সিন ইন দা নিউজ ৰিসেন্টলি ইট ওয়াজ ডেভেলপড বাই হুম। আৰু এই স্বাস্থ্য বায়ু নামৰ যেটো ভেন্টিলেটৰ যেটো নন ইনভেসিভ ভেন্টিলেটৰ এটো এটা ৰেকৰ্ড টাইমত অৰ্থাৎ 36 ডেজত ডেভেলপ কৰি উলিয়াইছিল CSIR অৰ্থাৎ কাউন্সিল অফ সায়েন্টিফিক এণ্ড ইন্ডাষ্ট্ৰিয়েল ৰিচাৰ্চ আৰু তেওঁলোকৰ যে ন্যাশনাল এৰোস্পেচ ল্যাবৰেটৰীজ NAL বেঙ্গালুৰুত যেটো আছে যেটো এটা CSIR ৰ কনস্টিটুয়েন্ট ল্যাব হয় হেতুৱে COVID-19 পেশেন্টৰ স্পিডি ট্ৰিটমেন্টৰ বাবে এই বিশেষ ভেন্টিলেটৰটো নিৰ্মাণ কৰি উলিয়াইছিল। আকৌ কৈছো ৰেকৰ্ড short time in just 36 days. So Uddhav Thackeray is option D. Next question number 7. Yet could says which of the following is remembered as the first war of independence in India? Bharat Borhor Pothom Swadhinatar Juddha hisabe. A sarita option of Vidot Kuntuk Ovihita Korba Pari. Ariar Uddhav Thackeray who says Sipai Mutiny or Tat Sipai Biddu Zidunthar Hataun Sonat Hongot to Hisil. Hey to give Bharat Borhor Pothom Swadhinatar Juddha first war of independence বুলি কোৱা হয় আৰু এই ৰিভল্টৰ প্ৰথম গৰাকী মাৰ্টিয়াৰ হিচাপে প্ৰথম গৰাকী শহীদ হিচাপে মংগল পাণ্ডেক অভিহিত কৰা হয়। নেক্সট কোৱেশ্চন নম্বৰ 8 ত সুধিছে যে ভাৰতবৰ্ষৰ যে জিএসটি মডেল এই জিএসটি মডেলটো কোনখন দেশৰ ডুৱেল জিএসটি মডেলৰ পৰা ইনস্পায়াৰ্ড হোৱা বা বেসড হোৱা আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি কানাডা। ডুৱেল জিএসটি কানাডিয়ান মডেল আছে যেটো সেন্ট্ৰাল এন্ড স্টেট দুইটাৰে এক্সট্ৰা এক্সট্ৰাকৈ জিএসটি তাত প্ৰভিজন ৰখা হৈছে আৰু কানাডাই 1990s ৰ ডেকেডটোৰ আৰম্ভণিতে হেতু ইমপ্লিমেন্ট কৰিছিল আৰু তাৰ পৰাই ইন্ডিয়ান মডেল অফ এ ইনডাইৰেক্ট ট্যাক্স ৰিফৰ্ম যেটো জিএসটি এটো ইনস্পায়াৰ হইছিল বুলি কোৱা হয়। Next question number 9 of Kudi says Kundu article of Indian Constitution provides that the state shall not deny to any person equality before law or the equal protection of the laws within the territory of India. Ariyar Huddha Tordo is Article 14 Bharatborhor Hongvidanor Shuddha number a article to a provide correct equality before law or equal protection of law within the territory of India for every citizen. Next question number 10 who says a preamble of Indian Constitution is sarita ji option diya ase tar bhitorot kontu shobd ullekh nai option khini diya ase liberty dignity justice or equality etia ei sarita option or atai gitai preamble ot mention ase so amar bibechonat ei question tu sampurna rupe sothik noy apnalokor jodi belek kiba apnalokor sorot explanation ase tiala provide koribo. Next question number 11 yet who says who was the prime minister of India when the Mandal Commission was constituted etia Mandal Commission related explanation. I mean recently amar jetu Assam Tribune daily analysis series arambho korisilo tat khub bistritobhabe alochona korisilo purbor 2-3 din purbor eta episode so hetu apnaloke jodi follow korise amar Assam Tribune daily analysis to tia hole apnaloke ene dhoronor porikha somot upokrito hobo so Mandal Commission to etu gathon kora hoisil eta backward class commission hisabe OBC second OBC commission asile ekhon prothom khon gathon kora hoisil Kaka Kalelkarer netrittot kintu hei commission khonor kono recommendation implement কৰা নাছিল আৰু পৰৱৰ্তী সময়ত মোৰাৰজি দেশাই গৱৰ্ণমেন্টৰ শাসনকালত মণ্ডল কমিশনখন গঠন কৰা হৈছিল বিপি মণ্ডলৰ নেতৃত্বত 1979ত কিন্তু এখনৰ ইমপ্লিমেন্টেশন হোৱা নাছিল পৰৱৰ্তী সময়ত আৰু হেখত 1990 চনত ভিপি সিং গৱৰ্ণমেন্টৰ শাসনকালত এখন ইমপ্লিমেন্টেশনৰ ব্যৱস্থা লোৱা হৈছিল আৰু সেই সময়ত খুব ওয়াইড স্প্ৰেড প্ৰটেস্ট হৈছিল এই কমিশনখনৰ ৰিকমেন্ডেশনসমূহ ইমপ্লিমেন্টেশনৰ বিৰুদ্ধে। নেক্সট কোৱেশ্চন নম্বৰ 12 ত সুধিছে যে প্ৰেসিডেন্সিয়েল ইলেকশন ভাৰতবৰ্ষৰ presidential election at returning officer hisabe kon goraki byaktik appoint kora hoy so here Uddhav Thackeray option D to a Lok Sabha secretary general ba Rajya Sabha secretary general log presidential election or returning officer hisabe by convention appoint kora hoy so eto rotation hoy thake. Next question number 13 ot khujche je Sikkim Bharatborhor ekhon rajya hisabe kon sanat antorbhukto hoisil aru here Uddhav Thackeray is 1975 ot 1975 ot Sikkim ভাৰতবৰ্ষত অন্তৰ্ভুক্ত হ'ব নহয় সেই সন্দৰ্ভত এটা গণভোটৰ আয়োজন কৰা হৈছিল আৰু প্ৰায় 97% অফ দা ইলেক্টৰেট ভোটেড ফৰ মাৰ্জাৰ অফ স্কিম Sikkim উইদিন ইন্ডিয়া আৰু তাৰ জৰিয়তে 1975 চনত Sikkim ভাৰতবৰ্ষৰ 22nd ষ্টেট হিচাপে অন্তৰ্ভুক্ত হৈছিল। 35th আৰু 36th কনস্টিটিউচনাল এমেন্ডমেন্টক আমি এই সন্দৰ্ভত সংযোজিত কৰিব পাৰো। 35th এমেন্ডমেন্টৰ জৰিয়তে Sikkimক ভাৰতবৰ্ষৰ প্ৰথমতে এখন এছ'চিয়েট ষ্টেট হিচাপে তাক স্থাপন কৰা হৈছিল আৰু সময়ত 35th amendment to repeal কৰি 36th amendment to pass কৰা হৈছিল যাৰ জৰিয়তে সিকিমক ভাৰতবৰ্ষৰ এখন পূৰ্ণাংগ ৰাজ্যলৈ উন্নীত কৰা হৈছিল। নেক্সট কোৱেশ্চন নম্বৰ 14 ইয়াত সুধিছে যে ভাৰতীয় সংবিধানৰ কোনটো পাৰ্টক মেগনা কাৰ্টা লগত তাক তুলনা কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পাৰ্ট 3 এই পাৰ্ট 3 টো মূলতঃ ডিল কৰে ফান্ডামেন্টাল ৰাইটছৰ সৈতে আৰু এই যেটো মেগনা কাৰ্টা এই মেগনা কাৰ্টাও এটো ব্ৰিটিছ কনস্টিটিউচন বিল অফ ৰাইটছ হেতুৰ লগত জড়িত আৰু মূলতঃ মেগনা কাৰ্টা আৰু ফান্ডামেন্টাল ৰাইটছ ৰিলেটেড পাৰ্ট 3 দুইটাই ভাৰতবৰ্ষৰ বা ব্ৰিটেইনৰ সিটিজেন সকলৰ যিসমূহ তেওঁলোকে এনজয় কৰিবলগীয়া ৰাইট সেইসমূহক সিগনিফাই কৰে বাবে দুইটাৰ মাজত কম্পেৰিজন ড্ৰ কৰা হয়। নেক্সট কোৱেশ্চন নম্বৰ 15 ইয়াত সুধিছে যে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কোন চনত চেষ্টা কৰা হৈছিল সো এটোৰ শুদ্ধ উত্তৰ হৈছে অপচন বি 1935 মনত ৰাখিব ৰিজাৰ্ভ বেংক অফ ইন্ডিয়া এক্ট 1934 ৰ জৰিয়তে ইয়াক স্ট্যাচুটৰী বেচিছত বেংকটো প্ৰতিষ্ঠা কৰা হৈছিল 1935 ৰ এপ্ৰিল 1 ৰ পৰা ইয়াৰ অপাৰেচন কমেন্স হৈছিল সো উই উইল গো উইথ 1935 as the answer এক্টখন 1934 ৰ কিন্তু প্ৰতিষ্ঠা 1935 ৰ হৈছিল আৰু এই সন্দৰ্ভত এটা কোৱেশ্চন খুব সুধি থাকে যে কোনটো কমিশনৰ ৰিকমেন্ডেশন মতে ৰিজাৰ্ভ বেংক অফ ইন্ডিয়া এস্টাব্লিশ কৰা হৈছিল আৰু হেতু শুদ্ধ উত্তৰ হৈছে হিলটন ইয়ং কমিশন সো মনত ৰাখিব হেতু কেতিয়াবা আহে Next question number 16 ইয়াত সুধিছে যে ইন্ডিয়ান কনস্টিটিউচনৰ যেটো ফাইনাল ড্ৰাফ্ট হে ড্ৰাফ্টটো কোনটো ডেটত ৰেডি হৈছিল আৰু এটোৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ 26 নৱেম্বৰ 1949 সেই দিনটোত ভাৰতবৰ্ষৰ সংবিধানখনৰ যি ফাইনাল খসৰা হে খসৰাটো ৰেডি হৈছিল কিন্তু ইয়াক অফিশিয়ালি ইমপ্লিমেন্ট কৰা হৈছিল কাৰ্তিক দুমাহ পিছত 26 জানুৱাৰী 1950 চনত Next question number 17 ইয়াত scissors is equal to cloth যদি হয় তেতিয়া হলে এই চাৰিটা অপচনৰ ভিতৰত কোনটো সঠিক alternative হবো হেতু খুদিছে সো স্টোন গ্ৰাইন্ডাৰ নাইফ স্টোন এক্স উড আৰু সিকল ব্ৰেক এটা কেচিৰ জৰিয়তে কাপোৰ কটা হয় গতিকে ইয়াৰ সঠিক অল্টাৰনেটিভটো হ'ব এক্স আৰু উড খৰি ফালিবৰ বাবে কুঠাৰ ব্যৱহাৰ কৰা হয় হেতু হৈছে এনালজিটো নেক্সট 18 ত খুদিছে যে এ ট্রি অলৱেজ হ্যাজ হুইচ অফ দি ফলোইং শ্যাডো ৰুটস ব্ৰাঞ্চেস এন্ড লিভস আৰু ইয়াৰ উত্তৰটো হ'ব এজোপা গছত সদায় তাৰ ৰুটস থাকিব লাগিব শ্যাডো এটো ডিপেন্ড কৰে হুইচৰ পজিশনিংটোৰ লগত ব্ৰাঞ্চ নাথাকিব পাৰে এজোপা গছত পাত নথকা গছ ধেৰ আছে কিন্তু roots এটো এটা predominant requirement হয় so গছ জোপাৰ কাৰণে roots টু প্ৰয়োজন হ'ব next question number 19 ৰ পৰা I guess 37 লাগে এখিনি CSET পৰ্যন্তৰ লগত জড়িত maths আছে বা দুই এটা logic based reasoning question আছে গতিকে হেখিনি আমি next পাৰ্টত আলোচনা কৰিম ডাইৰেক্ট আমি question number 38 লৈ যাব বিচাৰিছো ক্ষমা কৰিব 37 so ইয়াত খুদিছে যে which of the following geographical terms is related to the definition a piece of subcontinental land that is surrounded by water a definition তো এটো আইল্যান্ডৰ ডেফিনিশন হয় সো এই সংক্ৰান্তত যদি দুই এটা আৰু এডিশনাল এনালাইসিস আপোনালোক প্ৰভাইড কৰিব বিচাৰো তেতিয়ালে ইয়াত কৈছে প্ৰথমটোত যে আইল্যান্ড হৈছে এনেকুৱা এটা জায়গা যেটো সাৰাউন্ডেড বাই ওয়াটাৰ ইন অল ইটস সাইড এতিয়া আটাইতকৈ লাৰ্জেস্ট আইল্যান্ড ইন দা ওয়াৰ্ল্ড হেতু হৈছে গ্ৰীনল্যান্ড এতিয়া ভাৰতবৰ্ষৰ সমীপৱৰ্তী দুটা দ্বীপপুঞ্জ আছে হেগিটা হৈছে কমে লক্ষদ্বীপ আৰু আন্দামান নিকোবৰ আইল্যান্ড আৰু হেগিটা ভাৰতবৰ্ষৰ টেৰিটৰিয়েল যি সীমাৰেখা সেই সীমাৰেখাৰ ভিতৰত আছে আৰু ইয়াত বাকি যিগিটা অপচন আছিল প্ৰথমটো আছিল পেনিনচুলা এই পেনিনচুলাটো এটা সাবকন্টিনেন্টাল ল্যান্ডে হয় কিন্তু আইল্যান্ডত চাৰিওফালে পানীৰ আৱৰি থাকে পেনিনচুলাৰ ক্ষেত্ৰত ইটস 3 সাইডস আৰ কভাৰ্ড বাই ওয়াটাৰ ইয়াৰ তিনটা দিশে পানীৰ আৱৰি থাকে এটা দিশ স্থলভাগৰ লগত জড়িত হৈ থাকে উদাহৰণস্বৰূপে ইণ্ডিয়ান পেনিনচুলা সৌদি আৰবিয়া পেনিনচুলা Next, Arata option rahisil Gulf. Gulf to hoise it is a narrow opening of the water body towards the land. Jete Hagorio eta body, khub bihal body eta jetia stholobhagoloi homai jai, he homoa jetu opening, he narrow opening to Gulf boli koa hoy. Udahoronsorupe Persian Gulf, Gulf of Mannar etc. Aru lastor option to asil strait. Ei strait hoise muloto duta dangor water bodyr majot thoka eta narrow channel aru Bharatborkhor Shillongkak Palk Strait separate kore aru hetu hoise strait eta khub sundor উদাহরণ গটিকে এই চাৰিটা অপচন আমি এনালাইসিস কৰি দিলো আপোনালোকৰ বাবে নেক্সট কোৱেশ্চন নম্বৰ 38 ত খুদিছে যে এন্ড্ৰেছ মাউন্টেইন ক'ত অৱস্থিত এতিয়া এই এন্ড্ৰেছ মাউন্টেইন এটো সাউথ আমেৰিকান এটা মাউন্টেইন ৰেঞ্জ হয় আৰু মূলত যে ওয়েস্টাৰ্ন হেমিস্ফিয়াৰ হে ওয়েস্টাৰ্ন হেমিস্ফিয়াৰত আটাইতকৈ হাইয়েস্ট পিকছবোৰ এই সাউথ আমেৰিকান যেটো মাউন্টেইন সিস্টেম হেতুতে আছে সো কাৰেক্ট আনসার ইজ অপচন সি Next, which of the following Indian state has the largest coastline? Etu khubey ahi thake etu prashno. Yaar shuddho uttor hoise Gujarat. Bharatborkhor total jitu coastline ase, including state coastline aru logote jikom island coastline ase gutekhini sonmilito bhabe total length tu hoise 7516.6 km aru yare pray 16 km ji length hetu Gujarat jitu coastline hetue abori ase. Next, 40th hudise je India shares land borders with how many countries ভারতবর্ষই কিমানখন ৰাষ্ট্ৰৰ লগত তেওঁলোকৰ স্থল সীমাৰেখা শেয়াৰ কৰি থাকে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি যেটো আছে 7 সো কি সেই পাৰ্টিকুলাৰ ৰাষ্ট্ৰকিখন ফৰেন কান্ট্ৰি কিখন যাৰ লগত ভাৰতে সীমাৰেখা শেয়াৰ কৰে হেখন হৈছে কমে চাইনা পাকিস্তান ভুটান মিয়ানমাৰ আফগানিস্তান নেপাল আৰু বাংলাদেশ আৰু সৰ্বমুঠ 15106 কিমি ল্যান্ড বৰ্ডাৰ আৰু 7516 কিমি কোস্ট লাইন ইতিমধ্যে যেটো ওপৰ কোৱেশ্চনটোত কৈছিলো হেখিনি ভাৰতবৰ্ষই বৰ্ডাৰ লাইন হিচাপে শেয়াৰ কৰি থাকে नेक्स्ट क्वेश्चन नम्बर 41 ग्रीन रिवल्यूशन प्रथम कौन देश आरम्भ कर सो ग्रीन रिवल्यूशन ओरिजिनेट हुआ कान्ट्री मेक्सिको सो नॉर्मन बर्लॉक जाक ग्रीन रिवल्यूशनर पितृपुरुष कब पारो इन अमेरिकान एग्रीकालचारिस्ट आसिल और अमेरिकान गवर्नमेंटर प्रत्यक्ष सहयोगितात मेक्सिकोत प्रथम टेक्नोलॉजिकल जो आपलिफ्टमेंट एग्रीकालचार फील्डत हेतु आरम्भ होइसिल और मेक्सिकोके ग्रीन रिवल्यूशनर बार्थ प्लेस हिसाबे अभिहित करा हय। नेक्स्ट क्वेश्चन नम्बर 42 इयात कर्णाटकर बादेओ भारतवर्षर कोनखन राज्यई सोन प्रोड्यूस करे सो गोल्डर प्राइमरी प्रोड्यूसर हिसाबे कर्णाटक स्टेटके अभिहित करा हय। मोर देन 80% टोटल इंडियन गोल्ड प्रोडक्शन ए कर्णाटकर जिकिटा माइन आछे हेगिटार पराई प्रोड्यूस हय किन्तु तार समांतराल भावे आंध्र प्रदेशर पराओ एटा सर्टेन अमाउंट अफ गोल्ड प्रोड्यूस हय आरो किछु किछु अंश झारखंडर पराओ हय सो इयात पार्टिकुलारली एखन स्टेट सिलेक्ट करिब दिছিল सो अकॉर्डिंग टू वेरियास सोर्सेस आंध्र प्रदेश झारखंड ए दुइखन राज्यते कर्णाटकर बादेओ सोन प्रोड्यूस हय। आंध्र प्रदेशत कम्पेरेटिभली अलप बेसि हय किन्तु आमी सठिक कोनटु अपशन चूज करिले शुद्ध हबो हेतु एतिलेके कब परा नाइ कियनो आंध्र आरो झारखंड दुइटाते सोनर प्रोड्यूस हय बुली विभिन्न सोर्सत उल्लेख आछे सो एपीएससी जो अफिशियल आन्सार कि प्रदान करिब हेमतेई आमी जोआटु उचित हबो। नेक्स्ट क्वेश्चन नम्बर 43 यात हुदिसे जे आउटर मोस्ट लेयर अफ आवर एटमॉस्फियर इज व्हाट आरो आमार जेतु वायुमण्डल हे वायुमण्डल आटाइतকৈ দূৰত্বত থকা বা আটাইতকৈ আউটাৰ মোষ্ট লেয়াৰটো হৈছে এক্সোস্ফিয়াৰ সো কাৰেক্ট অপশন ইজ অপশন বি। नेक्स्ट 44 ইয়াত কৈছে ভাৰতবৰ্ষৰ যে লোকটাক লেক আছে সেই লোকটাক লেকটো ক'ত অৱস্থিত এই লোকটাক হ্ৰদ এটো খুব বিখ্যাত এটা হ্ৰদ হেতু মণিপুৰত অৱস্থিত আৰু এটো হৈছে লাৰ্জেস্ট ফ্ৰেছ ৱাটাৰ লেক ইন নৰ্থ ইষ্ট ইণ্ডিয়া আৰু এটো খুব এটা ইন্টাৰেষ্টিং জিওগ্ৰাফি ইন্টাৰেষ্টিং নেচাৰেল ফেনোমেনাৰ কাৰণে বিখ্যাত হেতু হৈছে ফুমৰি বুলি যেটো কয় এই ফুমৰিবোৰ যিবোৰ এই লোকটাক হ্ৰদৰ ওপৰত ফ্লট হৈ থাকে উপঙি থাকে সেই ফুমৰিবোৰৰ বাবে এই লোকটাক লেকৰ যেটো লেণ্ডস্কেপ हेतु खूब दृष्टिनंदन एटा लैंडस्केप हय आरो ए लोकटाक लेकटू मणिपुरर मोइरांग अंचलत अवस्थित आरो वन अफ द बिजिएस्ट टूरिस्ट डेस्टिनेशन अफ दिस पार्टिकुलर स्टेट। सो 45 यात हुदिसे ऑन द बेसिस अफ द न्यू डेफिनेशन अफ प्लेनेट गिवन बाय द इंटरनेशनल एस्ट्रोनॉमिकल यूनियन IAU 2006 सनर अगस्त 24 तारिखे हे डेफिनेशनটোৰ মতে কোনটোক প্লেনেটৰ যি মৰ্যাদা সেই মৰ্যাদাৰ পৰা অৱনমিত কৰা হৈছিল অৰ্থাৎ which of the following is no longer a planet অপচন খিনি দিয়া হৈছিল ভেনাস নেপচুন ইউৰেনাছ আৰু প্লুটো আৰু ইয়াত শুদ্ধ উত্তৰটো হৈছে প্লুটো। নেক্সট क्वेश्चन নম্বৰ 46 ৰঞ্জিত সাগৰ ডেম সেই বিখ্যাত যেটো বান্ধ সেই বান্ধটো ক'ত অৱস্থিত কৰিছে কোনটো ৰিভাৰ ভ্যালি প্ৰজেক্ট হয় হেতু সো ইয়াৰ শুদ্ধ উত্তৰ হৈছে এটো ৰবি যি নদী সেই ৰবি নদীখনৰ ওপৰত অৱস্থিত এটো মূলত পাঞ্জাব গৱৰ্ণমেণ্টৰ এটা খুব অভিলাষী আঁচনি আছিল এম্বিচিয়াছ প্ৰজেক্ট আছিল আৰু ই পাঞ্জাবৰ জম্মু কাশ্মীৰৰ যি বৰ্ডাৰ সেই বৰ্ডাৰত অৱস্থিত। क्वेश्चन নম্বৰ 47 ইয়াত সুধিছে যে যেতিয়া ষ্টেট কেপিটেল শ্বিলঙৰ পৰা দিছপুৰলৈ অনা হৈছিল গুৱাহাটীলৈ সো তেতিয়া चीफ मिनिस्टर अफ आसाम कोन आसिल सो अहोমৰ प्रथम স্বাধীনতাৰ পিছৰ যি কেপিটেল হেতু আছিল শিলং আৰু 1972 যেতিয়া স্টেট ৰিঅৰ্গেনাইজেচনৰ জৰিয়তে মেঘালয়ক এখন ষ্টেটলৈ উন্নীত কৰা হৈছিল তেতিয়া শিলং মেঘালয়ৰ অন্তৰ্ভুক্ত যেটো হৈছিল গতিকে অসমৰ কেপিটেল তাৰ পৰা শিফট কৰাটো প্ৰয়োজন হৈ পৰিছিল আৰু তাৰ ফলশ্ৰুতিতে গুৱাহাটী মহানগৰত অৱস্থিত দিছপুৰ এৰিয়াক নতুন কেপিটেল হিচাপে চুজ কৰি 1973 ত ইয়াক শিফট কৰা হৈছিল আৰু সেই সময়ত অসমৰ চিফ मिनिस्टर আছিল হৰত চন্দ্ৰ সিংহ। অপচন সি ইজ কাৰেক্ট। নেক্সট क्वेश्चन নম্বৰ 48 ইয়াত কৈছে যে সুভাষ চন্দ্ৰ বসক দেশ নায়ক এই উপাধিটো কোনে প্ৰদান কৰিছিল অপচন খিনি আছিল লালা লাজপত ৰায় ৰবীন্দ্ৰনাথ টেগৰ মহাত্মা গান্ধী আৰু বাল গংগাধৰ তিলক আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি যেটো আছে ৰবীন্দ্ৰনাথ টেগৰে সুভাষ চন্দ্ৰ বসক দেশ নায়ক যি উপাধি সেই উপাধি প্ৰদান কৰিছিল। নেক্সট আমি চাম क्वेश्चन নম্বৰ 49 ইয়াত লৰ্ড মাউণ্টবেটেনে এটা বিশেষ প্লেনৰ प्रपोजल दिছিল जार जरिए भारतवर्षर पार्टीशन कर पाकिस्तानक जन्म दिया होइसिल प्लेन तो कोनटु तारिखत पुट फरवर्ड কৰা হৈছিল হেতু সুধিছে আৰু হেতুৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি যেটো আছে 3 জুন 1947 এই বিশেষ প্লেনটোক মাউণ্টবেটেন প্লেন বা 3 জুন প্লেন বুলি কোৱা হয় আৰু এইটোৰ জৰিয়তে যে ব্ৰিটিছ শাসিত ভাৰতবৰ্ষ তাক ডিভিজন কৰি দুটা নতুন ডমিনিয়ন ফৰ্ম কৰা হৈছিল। নেক্সট क्वेश्चन নম্বৰ 50 ইয়াত সুধিছে যে হুইচ ডিস্ট্ৰিক্ট ওয়াজ সেপাৰেটেড ফ্ৰম আসাম এন্ড গিভেন টু পাকিস্তান ইন 1947 আৰু 1947 ৰ পাৰ্টিশনৰ পিছত অসমৰ পৰা সিলেট ডিস্ট্ৰিক্টটো তেতিয়া পাকিস্তান ৰাষ্ট্ৰলৈ তাক প্ৰদান কৰা হয়েছিল পৰবৰ্তী সময়ত ইস্ট পাকিস্তান যেটো আছিল তাক বাংলাদেশলৈ ৰূপান্তৰিত কৰাৰ পিছত এই সিলেট ডিস্ট্ৰিক্ট বাংলাদেশৰ অন্তৰ্ভুক্ত হৈছিল। नेक्स्ट क्वेश्चन नंबर 51 यार रावलाट एक्टर कथा खुदिसे ए विशेष कुख्यात जिखन एक्ट हेखन कोन सनत पास करा होइसिल खुदिसे आरो रावलाट एक्ट 1919 ऑप्शन सी जेतु आसे हेतु शुद्ध ए रावलाट एक्ट खन आसिल मूलतः एखन अत्यंत कुख्यात आइन जिखनर जरियते ब्रिटिश गवर्नमेन्टे भारतबर्षर कॉमन जे सिटिजन्स आसल সেই সিটিজেন্সৰ ওপৰত তেওঁলোকৰ সুপিৰিয়ৰিটি আৰু এনহান্স কৰিব বিচাৰিছিল এই ৰাওলাট একখনক এনাৰ্কিয়েল এণ্ড ৰিভলিউচনাৰী ক্ৰাইমছ এক্ট 1919 নাম দিয়া হৈছে নেক্সট কোৱেশ্চন নম্বৰ 52 ইয়াত সুধিছে যে ভগত সিং ৰাজগুৰু আৰু সুখদেৱ তেওঁলোকক কোনটো কনস্পিৰেচি কেছত কনভিক্ট কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি যেটো উল্লেখ আছে লাহোৰ কনস্পিৰেচি কেছ সেই পাৰ্টিকুলাৰ কেছটোৰ কনভিকশন কৰি তেওঁলোকক ফাঁচি কাঠাত উলমোৱা হৈছিল এই লাহোৰ কনস্পিৰেচি কেছটো আছিল মূলতঃ ভগত সিং ৰাজগুৰু আৰু সুখদেৱৰ এনাটা পৰিকল্পনা যেটোৰ জৰিয়তে সেই সময়ৰ পুলিশ সুপাৰিনটেনডেন্ট যি আছিল জেমছ স্কট হত্যা কৰাৰ প্লেন কৰিছিল ভগত সিং আৰু তাৰ সহযোগীসকলে কিন্তু আনফৰ্চুনেটলি তেওঁলোকে জেমছ স্কটৰ পৰিৱৰ্তে আন এজন নিউলি এপইন্টেড ব্ৰিটিছ অফিচিয়েল জন সন্দাৰ্ছ তেওঁকেই ভুলবশত হত্যা কৰিছিল আৰু এই গুতে ঘটনাটো লাহোৰত হৈছিল 1928 অৰ ডিসেম্বৰত আৰু ভগত সিং আৰু সতীৰ্থসকলে ক্লেম কৰিছিল যে তেওঁলোকে এই যে আক্ৰমণ কৰিছিল এই আক্ৰমণ মূলতঃ ব্ৰিটিছসকলে লালা ৰাজপথ ৰায়ক যি আক্ৰমণমূলকভাৱে হত্যা কৰিছিল লাঠি চাৰ্জৰ জৰিয়তে সাইমন কমিছনৰ প্ৰটেষ্টৰ সময়ত তাৰ প্ৰতিৰোধ ৰূপে তেওঁলোকে এই কাৰ্য সংগঠিত কৰিছিল বুলি উল্লেখ কৰিছিল নেক্সট কোৱেশ্চন নম্বৰ 53 ইয়াত সুধিছে ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছৰ ফাৰ্ষ্ট প্ৰেছিডেণ্ট কোন আৰু 1885 চনত ভাৰতবৰ্ষৰ জাতীয় কংগ্ৰেছ যেতিয়া প্ৰথমবাৰৰ বাবে गठन হৈছিল তেতিয়া তাৰ প্ৰথম সভাপতিত্বৰ দায়িত্ব গ্ৰহণ কৰিছিল উমেশ চন্দ্ৰ বেনাৰ্জী অপচন এ নেক্সট কোৱেশ্চন নম্বৰ 54 ইয়াত সুধিছে যে হাৱা মহল কোনে প্ৰতিষ্ঠা কৰিছিল হাৱা মহল was built by মহাৰাজা সৱাই প্ৰতাপ সিং আৰু 1799 চনত এই হাৱা মহলটো গঠন কৰা ইয়াক প্ৰতিষ্ঠা কৰা হৈছিল স্থাপন কৰা হৈছিল নেক্সট ৰাণী গাইডালুৰ কথা সুধিছে তেওঁ আছিল এগৰাকী ৰিবেল লিডাৰ আৰু তেওঁ কোনখন ৰাজ্যৰ পৰা বিলং কৰিছিল শুদ্ধ উত্তৰটো হৈছে মণিপুৰৰ আছিল ৰাণী গাইডালু তেওঁ নগা ট্ৰাইবৰ এগৰাকী ৰিবেল ফিমেল লিডাৰ আছিল নেক্সট জালিয়ানৱালা বাগ হত্যাকাণ্ড কোন চনত সংঘটিত হৈছিল সুধিছে কোন তাৰিখে শুদ্ধ উত্তৰটো হৈছে অপচন বি যেটো আছে 1919 অৰ 13 এপ্ৰিল তাৰিখে এই কুখ্যাত হত্যাকাণ্ড সংঘটিত কৰিছিল ব্ৰিটিছসকলে আৰু এই জালিয়ানৱালা বাগ হত্যাকাণ্ড পূৰ্বতে যে আমি ৰাওলাট এক্টৰ বিষয়ে আলোচনা কৰিছিলোঁ সেই ৰাওলাট এক্টৰ প্ৰতিবাদ স্বৰূপে মূলতঃ পাঞ্জাব প্ৰভিন্সত খুব ব্যাপক ৰূপত প্ৰতিবাদী কাৰ্যকলাপ হৈছিল আৰু তেনে প্ৰতিবাদী কাৰ্যকলাপৰ আশংকা কৰি এই আক্ৰোশমূলক হত্যাকাণ্ড সংঘটিত কৰিছিল বুলি বিশ্বাস কৰা হয় নেক্সট কোৱেশ্চন নম্বৰ 57 ইয়াত সুধিছে যে হুইচ এমং দ্য ফলোইং ইণ্ডিয়ান ক্লাছিকেল ডান্স ফৰ্মছ ৱাজ ডেভেলপড বাই সিদ্ধেন্দ্ৰ যোগী ফ্ৰম ভামাকল্পম ডান্স ড্ৰামা আৰু সিদ্ধেন্দ্ৰ যোগী নামৰ এই বিশেষ সাধকগৰাকীয়ে কুচিপুৰি যিটো অপশ্যন এ সেই কুচিপুৰি ডান্স ফৰ্মটো তেওঁ 17 চেঞ্চুৰীত বৰ্তমানৰ যি মডাৰ্ণ ফৰ্ম সেই মডাৰ্ণ ফৰ্মটোলৈ ডেভেলপ কৰিছিল Next, ইয়াত সুধিছে question number 58 ইয়াত সুধিছে যে 1893 চনত এই চাৰিটা অপচনত উল্লেখ থকা চাৰিগৰাকী ব্যক্তিৰ ভিতৰত কোনজন ব্যক্তিয়ে গণপতি ফেষ্টিভেলটো মুম্বাইত খুব ব্যাপক ৰূপত সেলিব্ৰেট কৰিবলৈ আৰম্ভ কৰিছিল যাৰ জৰিয়তে এই গণপতি ফেষ্টিভেলটো যেটো খুব চেগাচুৰকাকৈ সেই সময়ত মুম্বাইত অনুষ্ঠিত হৈছিল তাক এটা নেচনেল কেৰেক্টাৰ দিবলৈ এটা নেচনেল ফেষ্টিভেল হিচাপে সেলিব্ৰেট কৰিবলৈ পৰিকল্পনা প্ৰদান কৰিছিল সুধিছে আৰু শুদ্ধ উত্তৰটো হৈছে অপচন চি লোকমান্য বাল গংগাধৰ তিলকে 1893 চনত গণপতি ফেষ্টিভেল তো খুব ব্যাপক উৎসাহেৰে সেলিব্ৰেট কৰিছিল সমগ্ৰ মুম্বাই জুৰি আৰু পৰৱৰ্তী সময়ত সেই ফেষ্টিভেলটোৱে নেচনেল কেৰেক্টাৰ পাইছিল থ্যাঙ্কস টু লোকমান্য তিলক নেক্সট কোৱেশ্চন নম্বৰ 59 ইয়াত সুধিছে যে সাৰে জাহাঁ সে আচ্ছা এই বিখ্যাত যেটো পেট্ৰিয়টিক সং সেই সংটো কোনে কম্প'জ কৰিছিল আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মহম্মদ ইকবাল যাক আলামা ইকবাল বুলিও বিখ্যাত ৰূপে জনা যায় তেওঁ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ পটভূমিত খুব জনপ্ৰিয় আৰু চৰ্চিত এটা নাম হিচাপে প্ৰতিষ্ঠা হৈ ৰ'ব কিয়নো তেওঁ বহুখিনি পেট্ৰিয়টিক সংছ তেওঁ পেন ডাউন কৰিছিল আৰু তাৰ ভিতৰত আটাইতকৈ আইকনিক যিটো আছিল সেইটো হৈছে সাৰে জাহাঁ সে আচ্ছা হিন্দুস্তান हमारा नेक्स्ट क्वेश्चन नंबर 60 ইয়াত সুধিছে যে কলচক্ৰ যেটো সেৰিমনি সেই সেৰিমনিটো কোনটো ৰিলিজিয়াছ বিশ্বাসৰ লগত জড়িত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বুদ্ধিজিম অপশ্যন ডি যেটো উল্লেখ আছে এই কলচক্ৰ সেৰিমনিটোত মূলতঃ দালাই লামাই তেওঁৰ ফলোৱাৰ্ছসকলক বিশেষ জ্ঞান প্ৰদান কৰে আৰু প্ৰথমজন দালাই লামাৰ সময়ৰ পৰাই এই সেৰিমনিটো সেলিব্ৰেট হৈ আহিছে বুলি বিশ্বাস কৰা হয় আৰু বৰ্তমানৰ যি দালাই লামা তেওঁ 1950 ৰ যেটো দশক সেই দশকৰ মাজভাগৰ পৰাই এই বিশেষ সেৰিমনিটো এই বিশেষ যে সেৰিমনিয়াল টক হেতু তেওঁ ডেলিভাৰ কৰি আহিছে। নেক্সট কোয়েশ্চন নম্বৰ 61 ইয়াত খুদিছে যে উই দা পিপল এই বিশেষ গ্ৰন্থখনৰ ৰচক কোন, আৰু উই দা পিপল এই গ্ৰন্থখনৰ ৰচক হৈছে অপচন বি উল্লেখিত নানা ভয় পালকিৱালা। ভাৰতবৰ্ষৰ লিগেল যি হিষ্ট্ৰী, ভাৰতবৰ্ষৰ জুডিচিয়েল হিষ্ট্ৰীত এটা খুব সৰ্বজন সমাদৃত নাম হৈ ৰব এই নানা ভয় পালকিৱালা, কিয়নো এই নানা ভয় পালকিৱালা আছিল সেইগৰাকী এডভোকেট যি বিখ্যাত কেশৱানন্দ ভাৰতী কেছ যিটো আছিল ভাৰতবৰ্ষৰ সংবিধানৰ গণতান্ত্ৰিক যি মৰ্যাদা সেই গণতান্ত্ৰিক কেৰেক্টাৰ অক্ষুণ্ণ ৰখাৰ স্বাৰ্থত যিটো কেছে খুব ডিচাইডিং ৰোল প্লে কৰিছিল, সেই কেশৱানন্দ ভাৰতী কেছটো এডভোকেচি এই নানা ভাই পালকিৱালাই কৰিছিল। তেওঁ আছিল খুব এগৰাকী ফেমাছ জুৰিষ্ট আৰু এগৰাকী লিবাৰেল ইকনমিষ্ট তেওঁ আছিল। তেওঁ বহুখিনি বিখ্যাত গ্ৰন্থ ৰচনা কৰি গৈছে, তাৰ ভিতৰত এখন হৈছে উই দা পিপল আৰু আন এখন খুব বিখ্যাত তেওঁৰ চিমিলাৰ গ্ৰন্থ হৈছে উই দা নেশ্যন। নানা ভাই পালকিৱালাই আচলতে কেশৱানন্দ ভাৰতী তেওঁ কেছটো তেওঁ PIL ফাইল কৰিবৰ বাবে জোৰ কৰিছিল এটা খুব আইকনিক জাজমেণ্ট প্ৰদানৰ ক্ষেত্ৰত, আৰু তাৰ জৰিয়তে যিটো বেসিক ডক্ট্ৰাইন অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন সেইটো যাতে অমান্য নহয় সেইটো এনচিয়ৰ কৰাৰ স্বাৰ্থত নানাভাই পালকিৱালাৰ যিটো ৰোল সেই ৰোলটো খুব আমি সমাদৃত ৰূপত তাক মনত ৰখা উচিত। নেক্সট কুৱেশ্যন নম্বৰ 62 ইয়াত সুধিছে যে নালন্দা ইউনিভাৰ্চিটি কোনজন গুপ্ত ৰুলাৰৰ শাসনকালত প্ৰতিষ্ঠা হৈছিল, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কুমাৰ গুপ্ত 1। নেক্সট কুৱেশ্যন নম্বৰ 63 ইয়াত সুধিছে যে ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত দ্ৰি ফেষ্টিভেলটো চেলিব্ৰেট কৰা হয়, আৰু দ্ৰি ফেষ্টিভেলটো মূলতঃ অৰুণাচল প্ৰদেশত চেলিব্ৰেট কৰা হয়। অৰুণাচল প্ৰদেশৰ এইটো এটা এগ্ৰিকালচাৰেল ফেষ্টিভেল যিটো আপাতানি যিটো ট্ৰাইব আছে সেই আপাতানি ট্ৰাইবে চেলিব্ৰেট কৰে, আৰু মূলতঃ অৰুণাচল প্ৰদেশৰ জিৰ' ভেলী যি জিৰ' উপত্যকা সেই জিৰ' উপত্যকাতেই আপাতানিসকল মূলতঃ বসবাস কৰে, আৰু এই আপাতানিসকলৰে এটা মেজৰ এগ্ৰিকালচাৰেল ফেষ্টিভেল হৈছে এই দ্ৰি ফেষ্টিভেল। নেক্সট চাওঁ আমি কুৱেশ্যন নম্বৰ 64 ইয়াত সুধিছে যে প্ৰথমগৰাকী সাহিত্য একাডেমি এৱাৰ্ড বিজয়ী মহিলা কোন, আৰু শুদ্ধ উত্তৰটো হৈছে অমৃতা প্ৰীতম। 1956 চনত তেওঁৰ দ্বাৰা ৰচিত খুব এটা আইকনিক কাব্যৰ বাবে এই কবিতাৰ বাবে এই বিশেষ সন্মান লাভ কৰিছিল, আৰু তাৰ জৰিয়তে প্ৰথমগৰাকী মহিলাৰূপে তেওঁ বিবেচিত হৈছিল যি সাহিত্য একাডেমি সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল। নেক্সট সহজ প্ৰশ্ন এটা আছে কুৱেশ্যন নম্বৰ 65ত দাণ্ডিয়া যিটো নৃত্য সেই দাণ্ডিয়া নৃত্যটো কোনখন ৰাজ্যৰ পপুলাৰ ডেন্স ফৰ্ম হৈ পৰিছে, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি গুজৰাটৰ এইটো এটা ডেন্স ফৰ্ম। মূলতঃ দাণ্ডিয়া ৰাস বা নৱৰাত্ৰিৰ সময়ৰ যি চেলিব্ৰেশ্যন সেই চেলিব্ৰেশ্যনত এই দাণ্ডিয়া নৃত্যটো পৰিৱেশন কৰা হয়। নেক্সট নীলকণ্ঠী ব্ৰজ নামৰ বিখ্যাত অসমীয়া গ্ৰন্থখন বিখ্যাত অসমীয়া উপন্যাসখন কোনে ৰচনা কৰিছিল সুধিছে, আৰু আমাৰ সকলোৰে মৰমৰ মামণি ৰয়চম গোস্বামী, ইন্দিৰা গোস্বামী মামণি বাইদেউ তেওঁ এই নীলকণ্ঠী ব্ৰজ নামৰ বিখ্যাত গ্ৰন্থখন ৰচনা কৰিছিল। নেক্সট কাৰেক্ট চেন্টেন্স চুজ কৰিব দিছে, ডু ইউ লাইক দ্য গ্লাছ অফ ৱাটাৰ, উড ইউ লাইক দ্য গ্লাছ অফ ৱাটাৰ, ডু ইউ লাইক এ গ্লাছ অফ ৱাটাৰ, আৰু উড ইউ লাইক এ গ্লাছ অফ ৱাটাৰ। ইয়াৰ ভিতৰত অপশ্যন ডিত যিটো ষ্টেটমেণ্ট আছে উড ইউ লাইক এ গ্লাছ অফ ৱাটাৰ সেইটো আমাৰ বিবেচনাত শুদ্ধ হ'ব, চ' উই আৰ গয়িং উইথ অপশ্যন ডি। Next, building has been built dash the new plan. So, ek khali thai ru fill up koribo dise iyat. So, amar bibeconat building has been built in accordance with the new plan hobo lage. So, option B should be the correct answer in our consideration. Punor koisu jodi apnalokor demot ase ba apnaloke jodi bhabe je amar presentation tu bhul hoise tel anugroh kori comment koribo. Next question number 69. A person who does not believe in the existence of God, ishorer ostittok bishwas nokora agarakke byaktik ki boli obhito kora eta shobd tem hoise atheist, option A যিটো উল্লেখ আছে। নেক্সট 70 এফিডেভিট ৱৰ্ডটোৰ কাৰেক্ট স্পেলিংটো সুধিছে, ইয়াৰ অপশ্যন চি যিটো উল্লেখ আছে AFFIDAVIT সেইটো হৈছে এফিডেভিটৰ কাৰেক্ট স্পেলিং। মুভিং অন কুৱেশ্যন নম্বৰ 71 দ্য এয়াৰ ৱাজ ক্লিয়াৰ এণ্ড ফ্ৰেছ ডেশ অল দ্য ট্ৰেফিক, চ' এইটো হ'ব অপশ্যন চি আমাৰ বিবেচনাত দ্য এয়াৰ ৱাজ ক্লিয়াৰ এণ্ড ফ্ৰেছ ইন স্পাইট অফ অল দ্য ট্ৰেফিক। নেক্সট ষ্টাম্বলিং ব্লক এই পাৰ্টিকুলাৰ ৱৰ্ড দুটাৰ কাৰেক্ট চিননিমটো কি সুধিছে। ষ্টাম্বলিং ব্লক মানে মূলতঃ হৈছে যে কিবা এটা কাম যেতিয়া আমি কৰিব বিচাৰোঁ তেতিয়া তাৰ সন্মুখত যিবোৰ বাধা আহি পৰে সেইবোৰক ষ্টাম্বলিং ব্লক বুলি কোৱা হয়, আৰু যিহেতু চিননিম সুধিছে সমাৰ্থক চ' হাৰ্ডল অবষ্টেকল এইবোৰ হৈছে ষ্টাম্বলিং ব্লকৰ চিননিম, চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। Next, 73 সুধিছে Professor Nayan Gautam teaches statistics dash economics. So, economics or badeo statistics পঢ়ায়, so hetu besides hobo option B zero উল্লেখ আছে Professor Nayan Gautam teaches statistics besides economics. Next 74 ইয়াত ইনডাইৰেক্ট স্পিচ কৰিব দিছে direct speech to Diya says, people asked me, did you see the cricket match on television last night? Or here, option A, people asked me whether I had seen the cricket match on television the earlier night. Next, at a voice sense, passive voice, active voice to the students were playing volleyball. Or here, passive voice form, here to option D, volleyball was being played by the students. Next 76 yet could say please stop dash so make many mistakes. So yet amar bibeconat option C to kuddha hobo, please stop making so many mistakes. Moving on, question number 77 punor sadharan gyanar prashno. So 2020 sonor jeto art day celebration, he art day celebration or theme to ki asil, ei art day 2020 etu hoise 50th anniversary of that celebration. So art day 2020 jeto theme hetu hoise option B, climate action. Next question number 78 here could is a Kunkhon state cabinet recently Tinikon state capital or creation or proposal, he proposal to approve Kurise. Are here Huddhotor is option A, Andhra Pradesh. Andhra Pradesh the state legislature, his state legislature recently Tinikon separate capital Kome, Amravati, Visakhapattanam or Kurnool, Hekikon or establishment or Babe, proposal to pass Kurisil. Yare Amravati Khan Hobo legislative capital. Next Visakhapattanam or Vizag, Hekonova executive capital aru Kurnool je nagori he nagorik judicial capital hisabe protishtha koriboloi khirantol ba hoisil. Next question number 79 yet khudise the pehle safety it was an internet safety campaign and it was launched by which major technological company for netizens in India. Aru ei bikhesh jetu campaign he internet safety campaign to option C jetu option as ullekh ase Google India he launch korisil. So it is basically a public outreach campaign aru এটোৰ জৰিয়তে awareness build কৰিবলৈ যত্ন কৰা হৈছে around best practices for staying safe in online platforms in the country. Next question number 80 yet who says Australia recently key disaster hongotto hoisil which killed many lives and caused huge destruction. Are here huddotor is option C, Australia's Bonjui wildfire, he wildfire babe recently bahut khonkhok pranor hani hoisil aru logote huge level or destruction hongotto hoisil. Next question number 81 who says Dr. Bhupen Hazarikai Dada Saheb Phalke award bharotiyo chalochitra jogotor ataitko uccho porjayer ji honman ei Dada Saheb Phalke award ere kun sanat Dr. Bhupen Hazarika honman 1992 আৰু এই বিশেষ সন্মান লাভ কৰা ভূপেন হাজৰিকা হৈছে একমাত্ৰ অসমীয়া. Next question number 82 ইয়াত কৰিছে খাইবাৰ পাস, সেই খাইবাৰ পাস মূলত কোন দুখন ৰাষ্ট্ৰৰ মাজত বৰ্ডাৰত অৱস্থিত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পাকিস্তান আৰু আফগানিস্তানৰ সীমান্তৱৰ্তী অঞ্চলত এই খাইবাৰ পাস অৱস্থিত. মূলত পাকিস্তানৰ যি খাইবাৰ পাখতুৱানখা প্ৰভিন্স, সেই প্ৰভিন্সতে এই পাসটো লোকেট হৈ আছে যেটো পাকিস্তান আৰু আফগানিস্তানৰ বৰ্ডাৰত অৱস্থিত. Next question number 83 ইয়াত সুধিছে যে ভাৰতবৰ্ষৰ ন্যাশনাল বাৰ্ড হিচাপে পিকক অৰ্থাৎ মৌৰাক কোন চনত ৰিকগনাইজ কৰা হৈছিল. আপোনালোকে যদি question খিনি সম্পূৰ্ণৰূপে ক্লিয়াৰ কে ধৰিব পৰা নাই তেতিয়া হলে মই পঢ়ি দিছো questionটো ইতিমধ্যে, সো তাৰ পৰা আপোনালোকে গেছ কৰিব পাৰিব. সো when was the peacock recognized as national bird of India আৰু ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পক্ষী হিচাপে মৌৰাক সন্মান প্ৰদান কৰা হৈছিল 1963 1st February. So option A will be the correct answer. Next Rajya Sabha loi Asomor pra kimanta seat reserve kora ase kudise aru iar huddhotor is option D zero ullekh ase 1956 sonor pora Asomor babe 7 ta Rajya Sabha seat reserve kora asil. Next 85 iar khudise je Bharotiyo kon goraki rashtrapoti e ekon bishesh granthor rachona korisil jar naam hoise The Hindu View of Life aru ei bishesh granthkonar roshok hoise Dr. Sarvapalli Radhakrishnan. Next question number 86 er khudise je 2020 sonor global hunger index or anukori bharatborkhor rank ki ar iar huddho uttor hoise option c jitu ullekh ase 94 out of 107 countries. Horbomut 107 khon country ji samikha kora hoisil tar bhitorot 94 khonkhok sthanot bharatborkho ase ar bharatborkhor ji hunger level hetu serious bibhinno dhorone categorize kora hoy hunger levelot tar jetu serious category he serious category tu bharatborkhor sthan ase. Next dandi march kon borkhot arambho korisil khudise under the leadership of Mahatma Gandhi and Dandi March সংগঠিত হৈছিল 1930 সনত আৰু 1930 সনত সবৰমতি আশ্ৰমৰ পৰা দান্দি লৈ লোনাইন অমান্য কৰিবৰ বাবে গান্ধীয়ে তেওঁৰ 78 জন অনুগামীৰ জৰিয়তে 1930 চনৰ মাৰ্চ 12 তাৰিখে পদব্ৰজ যাত্ৰা আৰম্ভ কৰিছিল আৰু ইয়াকেই খুব পেট্ৰিয়টিক দান্দি মাৰ্চ বুলি অভিহিত কৰা হয় আৰু এটোই আছিল চিভিল ডিসঅবিডিয়েন্স মুভমেন্ট, আইন অমান্য আন্দোলন अभियानर पर आरम्भणी नेक्स्ट आत्मनिर्भर भारत अभियान कोन सनत लॉन्च करा হৈছিল কৰিছে आत्मनिर्भर भारत এই যেটো সেলফ ৰিলায়েন্ট ইন্ডিয়া ক্যাম্পেইন হেতু 2020 সনৰ মে মাহৰ 12 তাৰিখে অৰ্থাৎ অপচন 8 যেটো উল্লেখ আছে উক্ত দিনটোতে আৰম্ভ কৰিছিল। नेक्स्ट क्वेश्चन नंबर 89 नीति आयोगर फुल फॉर्म तो की खुदिसे प्रबेबली অসমৰ কম্পিটিটিভ एग्जाम हिस्ट्रीৰ অন্যতম কমন প্ৰশ্ন নীতি আয়োগৰ সম্পূৰ্ণ নামটো হৈছে ন্যাশনাল ইনস্টিটিউশন ফৰ ট্ৰান্সফৰ্মিং ইন্ডিয়া সো অপচন ডি আৰু ইয়াৰ ফৰ্ম কোন চনত হৈছিল 2015 চনৰ জানুৱাৰী 1 তাৰিখে এটা ইউনিয়ন কেবিনেট ৰিজলিউচনৰ জৰিয়তে ইয়াক প্ল্যানিং কমিশনৰ সাবস্টিটিউচন হিচাপে গঠন কৰা হৈছিল। নেক্সট কোৱেশ্চন নম্বৰ 90 ইয়াত খুদিছে যে চাৰিটা অপচনত চাৰিখন যুদ্ধৰ বিষয়ে দিয়া আছে আৰু সেইকেইখনৰ ভিতৰত কোনখন যুদ্ধৰ জৰিয়তে ব্ৰিটিছ সকলে ফ্ৰেঞ্চ সকলৰ ওপৰত সুপ্ৰিমেসি এস্টাবলিশ কৰিছিল ভাৰতবৰ্ষৰ শাসনৰ বাবে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ব্যাটল অফ ওয়ানডিয়াস। ব্যাটল অফ ওয়ানডিয়াস সেইখন সংঘটিত হৈছিল 1760 চনত ফ্ৰেঞ্চ আৰু ব্ৰিটিছ সকলৰ মাজত আৰু এই যুদ্ধত জয়ী হৈ ব্ৰিটিছ সকলে ফ্ৰেঞ্চ সকলৰ ওপৰত তেলকৰ ভাৰতবৰ্ষত আধিপত্য প্ৰতিষ্ঠা কৰিছিল। নেক্সট খুদিছে যে কোন বৰ্ষত ৰেলৱে বাজেট জেনাৰেল বাজেটৰ লগত মাৰ্জ কৰা হৈছিল আৰু এটো কোৱেশ্চন নম্বৰ 91 1924 চনৰ পৰা পৃথকে পৃথকে ইউনিয়ন বাজেট আৰু ৰেলৱে বাজেট প্ৰেজেন্টেচনৰ এটা সিস্টেম আৰম্ভ হৈছিল আৰু সেই 92 ইয়াৰ্ছৰ যেটো পুৰণি ট্ৰেডিশন হেতু 2017 চনত সমাপ্ত কৰা হৈছিল আৰু ৰেলৱে বাজেটক ইউনিয়ন বাজেটৰ লগত মাৰ্জ কৰা হৈছিল। নেক্সট কোৱেশ্চন নম্বৰ 92 ইয়াত খুদিছে যে স্টেডি ৰাইজ ইন দ্য জেনাৰেল লেভেল of prices, income, output and employment. এই যেটো ডেফিনেশন সেই ডেফিনেশনটোৱে এই চাৰিটা অপচনৰ ভিতৰত কোনটোৰ সঠিক এক্সপ্লেনেশন হিচাপে আমি ক'ব পাৰো অপচনখিনি হৈছে বুম ৰিসেশন ডিপ্ৰেশন আৰু ৰিকভাৰী আৰু শুদ্ধ উত্তৰটো হৈছে অপচন ডি ৰিকভাৰী। ৰিকভাৰী এটা এটা পাৰ্টিকুলাৰ ইকোনমিক সিস্টেমে তেতিয়া ৰিকভাৰী মুডত আছে বুলি কোৱা হয় যেতিয়া প্ৰাইস ইনকাম আউটপুট আৰু এমপ্লয়মেন্ট এই গুটেইকেইটাৰ ক্ষেত্ৰত এটা জেনাৰেল ষ্টেডি ৰাইজ লেভেল মেইনটেইন হয়। Next question number 93 national electronic fund transfer etu jetu RBI maintain kore etu operation formally konchonot arambho hoisil aru NEFT ei je electronic fund transfer system etu November 2005 option c jitu ullekh ase 2005 sonor November mahot RBI arambho korisil। Next mixed economy means all economy where dash so mixed economy সংজ্ঞাটো কি হৈছে মিশ্র অর্থনীতি আৰু যেতিয়াই এটা পাৰ্টিকুলাৰ ইকোনমিক সিস্টেমত পাবলিক সেক্টৰ আৰু প্ৰাইভেট সেক্টৰ দুইটা কোএক্সিস্ট কৰে সো তেতিয়াই হেতু মিক্সড ইকোনমি বুলি কোৱা হয়। ভাৰতবৰ্ষ মিক্সড ইকোনমিৰ এক্সাম্পল সো ইন ইন্ডিয়া देयर इज কোএক্সিস্টেন্স অফ পাবলিক সেক্টর এলং উইথ প্রাইভেট সেক্টর এন্ড দ্যাটস হোয়াই ইন্ডিয়ান ইকোনমি ইজ এ পারফেক্ট এক্সাম্পল অফ মিক্সড ইকোনমি। নেক্সট কোয়েশ্চন নম্বৰ 95 ত সুধিছে যে বীৰ সাবৰকাৰ যি আছিল এগৰাকী ইন্ডিয়ান ইন্ডিপেন্ডেন্স এক্টিভিষ্ট তেওঁ কোনটো অৰ্গানাইজ ফৰ্মুলেট কৰিছিল আৰু শুদ্ধ উত্তৰটো হৈছে অপচন এ হিন্দু ন্যাশনালিষ্ট ফিলসফি যেটোৰ জৰিয়তে হিন্দুত্বৰ যি বিশ্বাস সেই হিন্দুত্বৰ বিশ্বাসক প্ৰপাগেট কৰিবলৈ লক্ষ্য স্থিৰ কৰা হৈছিল সেই সংস্থাটোৰ গঠন কৰিছিল বীৰ সাবৰকাৰে। নেক্সট কোৱেশ্চন নম্বৰ 96 ত সুধিছে যে মহাত্মা গান্ধীয়ে প্ৰথম তেওঁৰ অনশন ভাৰতবৰ্ষত কোনটো পাৰ্টিকুলাৰ ষ্ট্ৰাইকত বা কোনটো পাৰ্টিকুলাৰ মুভমেন্টত আৰম্ভ কৰিছিল আৰু শুদ্ধ উত্তৰটো হৈছে অপচন চি যেটো আছে আহমেদাবাদ মিল ষ্ট্ৰাইক। এই আহমেদাবাদৰ মিলৰ কৰ্মীসকলৰ তেওঁলোকে বিভিন্ন ধৰণে যিসমূহ লাঞ্ছনা সংঘটিত হৈ আছিল তেওঁলোকৰ লগত তেওঁলোকক প্ৰাপ্য ন্যায্যৰ পৰা তেওঁলোকক বঞ্চিত কৰা হৈছিল সেইখিনি ঘূৰাই পাবৰ বাবে মহাত্মা গান্ধীয়ে আহমেদাবাদৰ মিলৰ কৰ্মীসকলৰ সৈতে এক ষ্ট্ৰাইকত বহিছিল অনশনত বহিছিল আৰু হেতুৱে আছিল মহাত্মা গান্ধীৰ প্ৰথম আনুষ্ঠানিক অনশন কাৰ্যসূচী ভাৰতবৰ্ষত। Next question number 97 of Kudise is which of the following anti-satellite missile tested by India on 27 March 2019 aru ukto missile tur naam hoise mission shakti। Next question number 98 sao chandrayaan 2 jitu mission he mission do konto launch vehicle or pora launch kora hoisil Kudise aru iar khuddo uttor hoise option c jitu ase option c nohoy option b jitu ase GSLV MK3 he particular vehicle tur pora iak launch kora hoisil। GSLV সম্পূৰ্ণ ফৰ্ম টো হৈছে জিঅ' synchronous satellite launch vehicle আৰু GSLV MK3M1 সেই পাৰ্টিকুলাৰ লঞ্চ ভেহিকলটোৰ জৰিয়তে 3840 কেজি ওজনৰ এই চন্দ্ৰায়ন 2 স্পেচক্ৰাফ্ট হেতু লঞ্চ কৰা হৈছিল আৰু 2019 চনৰ জুলাই 22 তাৰিখে উক্ত যি পৰীক্ষণ হেয়া অনুষ্ঠিত হৈছিল। Next 99 ত সুধিছে যে India's first satellite Aryabhatta was launched from which country আৰু শুদ্ধ উত্তৰটো হৈছে USSR। সেই সময়ৰ USSR বা বৰ্তমানৰ ৰাছিয়াই ভাৰতবৰ্ষৰ যেটো প্ৰথম স্যাটেলাইট আৰ্যভট্ট সেই আৰ্যভট্টটো তেওঁলোকে লঞ্চ কৰি দিছিল আৰু 1975 চনত এটা ৰাছিয়ান মেড ৰকেটৰ জৰিয়তে এই লঞ্চিংটো সংঘটিত হৈছিল আৰু এই পাৰ্টিকুলাৰ পেপাৰখনৰ অন্তিমটো প্ৰশ্ন তথা আমাৰ এই ফাৰ্স্ট পাৰ্টটোৰ অন্তিম প্ৰশ্ন এটো হৈছে হু ইজ ৰিগাৰ্ডেড এজ দ্য ফাদাৰ অফ ইণ্ডিয়ান স্পেচ প্ৰগ্ৰাম আৰু বিক্ৰম সাৰাভাইজি আছিল এগৰাকী ইণ্ডিয়ান ফিজিচিষ্ট আৰু এষ্ট্ৰনমাৰ তেওঁ ভাৰতবৰ্ষত খুব সিগনিফিকেন্ট পৰ্যায়ত স্পেচ ৰিসাৰ্চ আৰম্ভ কৰিছিল আৰু তেওঁ স্পেচ ফিল্ডখনত যে বিশেষ কন্ট্ৰিবিউশন আগবঢ়াইছিল তাৰ বাবে ভাৰতবৰ্ষৰ স্পেচ প্ৰগ্ৰামৰ পিতৃপুৰুষ বুলি ফাদাৰ অফ ইণ্ডিয়ান স্পেচ প্ৰগ্ৰাম বুলি তাক অভিহিত কৰা হয় আৰু শুদ্ধ উত্তৰটো তেতিয়ালৈ কি হ'ব অপচন বি বিক্ৰম সাৰাভাই। সো ইমানতে আমি প্ৰথম পাৰ্টৰ সমাপ্তি ঘটাইছো। বাকি ৰৈছে যে 20টা ম্যাথমেটিক্যাল এপটিটিউড নিউমেৰিকেল এপটিটিউড বা ৰিজনিং বেস প্ৰশ্ন হেগিটা আমি পৰৱৰ্তী পাৰ্টত আপোনালোকক কেই ঘন্টা মানৰ পিছতেই আপোনালোকৰ বাবে আগবঢ়াম গতিকে আশা কৰোঁ আপোনালোক উপকৃত হৈছে এই সিৰিজটো চাই থাকিবলৈ নাপাহৰিব। ধন্যবাদ, শুভৰাত্ৰি।